আরেকজন পূজারি শ্রীযুক্ত বিনয় কৃষ্ণ রায় একে আছে মাদারদের ছাত্র পূজারি একে তো কখনো প্রলম দল করা পূজা অর্চনা করি আছে ইমান আনন্দের মিলাপ্রীতিরে পুনরায় ইয়াত পূজা কিন্তু চাইছিলে মোৰ বহুত দুখ লাগিছে তো সেইকাৰণে মই মন্দিৰৰ কমিটিৰ লগত ৰাইজৰ লগত বহি কিনে এটা উদ্যোগ ল'লোঁ যে মন্দিৰৰ এই পৰিকাঠামো হ'ব লাগে আজি শুভাৰম্ভ স্থাপন হ'ব চেতাপনীৰ ৰাইজসকলক মই প্ৰতিশ্ৰুতি দিছোঁ যে মই দলংটো গভমেণ্টৰ থ্ৰুদি কেনেকুৱা কৰিব পাৰি মই সেইটো কৰিম থেংক ইউ হিন্দু বুলি কথা নাই ৰাজবংশী বেংগলী বুলি কথা নাই সবেই মায়ের ওচৰত আহি আছে পূজা কৰি আছে আজি ৰথযাত্ৰাৰ দিনা শুভ দিনত আহি সকলে অংশগ্ৰহণ কৰি পেলাই আমাৰ এই অনুষ্ঠানটো ইমান সাফল্যমণ্ডিত কৰিছে সেইকাৰণে সমূহ ৰাইজক মোৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ থেংক ইউ থেংক ইউ নহয় এইখন কালী মন্দিৰ খালী হিন্দুৰে নহয় আমাৰ মুছলমানৰ মন্দিৰ এইটো একেবাৰে বহু পুৰণি ঐতিহাসিক মন্দিৰ হাজাৰ হাজাৰ বছৰৰ আগৰ পৰাই আমাৰ এই বৰুৱাৰ পৰা আৰু মেধিপৰা ইয়াতে একত্ৰিত হৈ আমি পূজা কৰি আহিছোঁ আৰু ইয়াত কমিটিত আমি হিন্দু মুছলমান একেলগে আছোঁ হিন্দু হওক মুছলিম হওক জাতি ভেদ নাই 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 কোনো জাতি ভেদ নাই খুব ভাল লাগিছে হয়